Also, I was in Cotton College 1 year. Kuno na jane karon ki moi ki bosor tu drop dislo higher secondary. Titiya himonto da hi canteen se ne ghuri phirar. Titiya dangor ne neta hoy. Titiya tobe dangor bohote dangor. Amar Bombay rajy kali bottle tu nuko hoy. Amar Bombay, amar Delhi mo Delhi 15 bosor asli yar pohi silu. Complete nuko ilu college. Kintu pohi silu, bhale kori silu. And also, I was in Cotton College 1 year. Kuno na jane karon ki moi ki bosor tu drop dislo higher secondary. তেতিয়া হিমন্ত দা সেই কেণ্টিন আছে নে ঘূৰি ফুৰা তেতিয়া ডাঙৰ এনে নেতা আৰু এতিয়াতো বাৰু ডাঙৰ বহুতেই ডাঙৰ তেতিয়া চ' দেন আই ৱাজ লাইক মই চেণ্ট্ৰেল স্কুলৰ আছিলোঁ খানাপাৰা এনেই আহোঁ আৰু বন্ধুবোৰ আড্ডা দিব কেণ্টিনত বোলো বাৰে মানে মানে ষ্ট্ৰং উইল থকা মানুহ এজন আছিল চ' তাতেও মই কলেজ নকৰিলোঁ ইয়াতো নকৰিলোঁ চব আধৰুৱা জীৱন কিন্তু আধৰুৱা কৰি কৰি দেউতাহঁতে যিকণ শ্ৰদ্ধা শিকাইছিলে কালচাৰৰ প্ৰতি আজিলৈকে সেইকাৰণে এইখিনি আহি পাইছোঁ বুলু মাহী ঘৰৰ গোটেই মোৰ মানুহ জানেই গোটেই কাহিনীবোৰ চ' মোৰ নিজৰ গীত এটা গাব লৈছোঁ আই এম ট্ৰাইং টু ছিং ওৱান অফ মাই ছং আমাৰ বম্বে কি কৈছিলোঁ বম্বে ইজ ছাডেনলি ভেৰি ড্ৰাই লাইক ফাগুন চ' মোৰ গীত এটা আছিল ফাগুন বুলি